যদি আমি এনেকৈ আমি দেখিছোঁ এতিয়া আকৌ পোন্ধৰ দিনৰ পিছত এই অবজেকশ্যনটো হ'ব গতিকে তেনেকৈ তেনেকৈ দিনবোৰ পাৰ হৈ গৈ থাকিব যদি আমি এনেকৈ পোন্ধৰ দিন এমাহৰ মূৰে মূৰেহে অকণমান অকণমান আমি আগবাঢ়োঁ তেতিয়াহ'লেতো এই কেছটো বহুত দিন লাগিব আৰু তিনিশ চৌৰান্নব্বৈ জন উইটনেছ আছে ইয়াত সাক্ষী আছে সকলোকে আনি পেলাই এইটো কৰিবলৈ গ'লে এতিয়া যিটোকৈ দশক দশক পাৰ হৈ যাবগৈ আৰু তেনেকেতো আমি ৰ'ব নোৱাৰোঁ কাৰণ জুবিন গাৰ্গৰ লগত সমগ্ৰ ৰাইজৰ সমগ্ৰ অসমৰ লগতে চৰকাৰৰ দায়িত্ব আছে মানে সেইখিনি আৱেগো আছে আৰু সেইখিনি মই ভাবোঁ অভিমানো থাকিব লাগিব গতিকে জুবিন গাৰ্গে ন্যায়টো পাবই লাগিব আমি সেইকাৰণে যিটো স্পেচিয়েল ক'ৰ্টৰ কথা আমি কৈ আছোঁ অনুৰোধ কৰিছোঁ ইতিমধ্যে মোৰ ফেচবুক প'ষ্টতো মই কৰি লিখিছোঁ কালি মই প্ৰেছ মিটতো কৈছোঁ আজিও পুনৰ চৰকাৰক পুনৰ ভাৱ অনুৰোধ জনাইছোঁ স্পেচিয়েল ক'ৰ্টখনৰ যাতে ব্যৱস্থা কৰে সোনকালে আৰু য'ত মানে ডে' টু ডে হিয়েৰিং হৈ থাকে প্ৰতিটো বস্তু আৰু সোনকালে যাতে সেইখিনি আগবাঢ়ে গতিকে আমি আইনৰ গণ্ডিৰ মাজত থাকিয়েই যিহেতু এই গোটেই বিচাৰ প্ৰক্ৰিয়াটো শেষ কৰিব লাগিব সম্পন্ন কৰিব লাগিব আমি শেষ মানে ৰিজাল্টও পাব লাগিব আৰু অভিযুক্তই উচিত কঠোৰতকৈ কঠোৰতম শাস্তি যিটো হ'ব পাৰে সেইখিনিও হ'ব পাবই লাগিব গতিকে সেইখিনিলৈ আগবাঢ়িবলৈ আমি এতিয়া সেই স্পেচিয়েল কোৰ্টখনৰ আমি আবেদন পুনৰবাৰ জনাইছোঁ কাটৰভাৱে অনুৰোধ জনাইছোঁ সেইখিনি হ'বই লাগিব আৰু যিটো একদম এক্সপাৰ্ট পাব্লিক প্ৰচিকিউচনৰ টীম সেয়াও অতি শীঘ্ৰে যাতে গঠন কৰি দিয়া হয় আৰু তেওঁলোকে এইখিনি বিষয়ত পুংখানুপুপুংখভাৱে গোটেইখিনি পঢ়া শুনা কৰি সকলোবোৰ ষ্টাডি কৰি এই কেছটো আদালতত খুব সবলভাৱে তেওঁলোকে যাতে প্ৰেজেণ্ট কৰিব পাৰে আমি